বঞ্চু নামৰ এটা সংগঠনে যি অসমীয়া ভাষা বেচৰকাৰী চৰকাৰী নাম ফলকসমূহ সম্পূৰ্ণৰূপে তেওঁলোকে অসমীয়া ভাষা উলাৰ ভাঙি পেলাই যি অসমীয়া ভাষাক তেওঁলোকে মানে অপমান কৰিছে তাক আমি অসমীয়া যুৱ মঞ্চক প্ৰথমতে সুকীয়া দিব বিচাৰিছোঁ আৰু গৰিহণা দিছোঁ। আৰু দ্বিতীয় কথাটো হৈছে তেওঁলোকে সৎ সাহসেৰে বঞ্চু নামৰ সংগঠনটো ক'ব পাৰিছে যে তেওঁলোকক বিজেপি চৰকাৰখনে তেওঁলোকক অনুমতি দিছে যে বিদ্যালয়ত বড়ো ভাষা চলিব অসমীয়া ভাষা নচলিব। আচলতে ক'বলৈ গ'লে এই চৰকাৰখন সম্পূৰ্ণৰূপে এখন জাতিদ্ৰোহী চৰকাৰ, কিয়নো তেওঁলোকে সৎ সাহসেৰে ক'ব পাৰিছে যে বিজেপি চৰকাৰখনে তেওঁলোকক বঞ্চু মানে বড়ো ভাষা চলিবলৈ তেওঁলোকে মানে তেওঁলোকেহে অনুমতি দিছে। আজি বঞ্চু নামৰ এটা সংগঠনে বিদ্যাৰ এটা সংগঠনে কিন্তু অসমীয়া ভাষাৰ আমাৰ মাতৃভাষাৰ আপোনাৰ অসমীয়া ভাষাৰ নাম লগতে যি কোৱা হৈছে তাক আমি ধিকাৰ জনাইছোঁ। আৰু অসমীয়া বঞ্চু এটা স্পষ্টতা যি এই অসমীয়া ভাষা বিৰোধী অসমীয়া জাতিদ্ৰোহী এই বঞ্চু নামৰ সংগঠনটো কিন্তু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমত নিষিদ্ধ কৰিব লাগিব। আৰু সেই দুষ্কৃতিকাৰী অসমীয়া ভাষা আপোনাৰ বিৰোধী দুষ্কৃতিকাৰী এই বঞ্চু নামৰ সংগঠনৰ বিষয়ববিলাকক যেতিয়ালৈকে গ্ৰেপ্তাৰ নকৰে অসমীয়া যুৱ অঞ্চলে শান্ত নাথাকে। আৰু তেওঁলোকক কিন্তু আমি সকীয়াই দিব বিচাৰিছোঁ যে অসমত থাকি অসমৰ পানী পানী খাই ডাঙৰ হয় আপোনালোকে অসমীয়া মাতৃভাষাক তুলা হানি যি অপমান কৰিছে আপোনালোকক যদি কিন্তু অসমীয়া যুৱ অঞ্চলৰ সৈনিকে কিন্তু য'তে পায় কিন্তু তাতে কিন্তু কান্তলীয়া চৰ সোধা ইয়াৰ কিন্তু বিহিত ব্যৱস্থা কৰিবলৈ আমি নিজে বাধ্য হ'ম।